ওমা তই মিছা কথা কিয় কলি মই তো কি মিছা কথা কলু মই মোর কথা কোয়া নাই টাওয়ের কথা কইছো তই যে টাওয়েক জেঠাই ঘরে যাম বলি কলি সলিহানি বর্মাটো আমার জেঠাই নহয় মই কাক কি কব লাগে কি কব না লাগে হেয়া মই জানো মুঠতে মই জি ক তই মোর মতে চলিবি কিন্তু টাওয়েক ফাকি কথা কই কি লাভ মঞ্জু জেঠাক দেখুন জোয়ার সময় কয়ে যাব লাগিব তুক কিবা খুঁটিছিল নেকি নাই খুঁধা আর তুক যদি কোনোবাই কিবা খুঁধেও তেনেহলে তই মোর গাৰ ফালে ঠেলি দিবি কিন্তু এনেকৈ আৰু কিমান লুকুৱাবি ওচৰৰ মানুহে যদি কেনেবাকৈ গম পাই যায় গম পালে দেখা যাব এতিয়া তই মোৰ লগত মুখৰ খজতি মাৰি থাকিব নালাগে বাইদেউ ওলাই গলে আমি যাব লাগিব ওলাগে তাই অদিদি ওলালি হ্যাঁ তাই আমার ইয়াক দেখুন দেখা নাই হি গোল গোল মানে ওই দিন তো তোহতে একেলগে যাও আজিকালি সি অফিসত অলপ সোনকালেই যায় অঁ পুতলাক দেখা নাই তাই ৰুমতে আছে এইকেইদিন তাইক পঢ়া শুনাও কৰা দেখা নাই তাই লাইব্ৰেৰী কিতাপ পঢ়ি শেষে কৰিলে নেকি মইহে তাইক পঢ়িবলৈ মানা কৰিছো বাইদেউ কিয় তাই কিবা অসুবিধা পাইছে নেকি নাই নাই একো অসুবিধা পোৱা নাই তেনেহলে পঢ়িবলৈ কিয় মানা কৰিছে মানে তাই ইয়াত ফুৰিবলৈহে আহিছে তাতে পৰীক্ষা আগত বহুত পঢ়িবলগীয়া হল নহয় সেইকাৰণে তাইক মই অকণমান জিৰণি লবলৈ দিছো আৰু ৰিজাল্ট দিলেতো পঢ়িবই লাগিব অ বাইদেউ মই আপোনাক কথা এটা কম বুলি ভাবিছিলো কি কথা কলেজটো তাইক ইয়াৰ পৰাই পঢ়োৱাও নেকি মানে আপোনাৰ কলেজতে দিম আপোনাৰো লগ এটা হব আৰু আমাৰ পুতলাৰো পঢ়া শুনাত আগবাঢ়িব পাৰিব আপুনি বাৰু আমাৰ কলেজখনৰ বিষয়ে কিমান জানে নাজানো কিয় সুধিলে বহুত ভাল ভাল ল'ৰা ছোৱালীয়েও আমাৰ কলেজত ছিট নাপায় উভতি যাবলগীয়া হয় আপুনি চিন্তাই নকৰিব আমাৰ পুতলাই তাহাঁততকৈও ভাল ৰিজাল্ট কৰিব আপুনি কেনেকৈ জানিলে মানে তাই পৰীক্ষা দি আহি মোক কৈছিলেহি নহয় মাষ্টৰে যদি বহি চোৱাত খেলি মেলি নকৰে তেনেহলে তাই অদিতিতকৈও ভাল ৰিজাল্ট কৰিব সেইটোতো গৌৰৱৰ কথাহে কিন্তু তাকে নকৰি যদি তাই এইবাৰো ফেইল কৰিবলৈ হয় তেনেহলেতো মান সন্মান সকলো যাব নাই নাই তেনেকুৱা একো নহয় এইবাৰ যাদৱদেউ চোৱাই আহিছো নহয় যোৱাবাৰ তাই দিন বেয়া আছিল নক্ষত্ৰৰ দোষ এইবাৰ তেনেকুৱা একো নহয় পৰীক্ষা আগতে কলা মাছেৰে ভাত খুৱাই দায় দুখ ভাঙি থৈছো টেণ্ডাৰৰ ফাইলটো ভালদৰে চেক কৰিছিলিনে কৰিছো কিয় সুধিলি নাই কৰা ভুল ডকুমেণ্ট এখন লগাই পঠাই দিছ তেনেকুৱাটো হ'ব নালাগে মাত্ৰ এটা কথাই জানি থওক এই আহমেদৰ স্বীকাৰ কৰা তৰিকাটো অলপ বেলেগ যি যিমান ওপৰলৈ উৰিবলৈ বিচাৰে মই তাক সিমানেই ওপৰলৈ উৰিবলৈ দিওঁ আৰু যেতিয়া উৰি উৰি ভাগৰি পৰে তেতিয়াই মই তাক নিচানা লগাওঁ ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ফেচ ক্ৰীম ইয়ে কৈ কস্মেটিক নেহি আয়ুৰ্বেদিক ঔষধি হে সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া হেম পুষ্পা কেণ্ডিড ডাষ্টিং পাউডাৰ ফিউচাৰ কুকৱেৰ পিয়াৰ চোপ দেখাও কিয়ং নিহাৰ নেচাৰেলছ জি ডি এ ঘন ধুনীয়া চুলি আৰু আমুল দ্য টেষ্ট অফ ইণ্ডিয়া